রঙিয়াত এসটিএফৰ ড্ৰাগছ বিৰোধী অভিযান। রঙিয়াত পুৱতি নিশা এসটিএফৰ সফল অভিযান। জব্দ হৈছে 2.5 কোটি টকাৰ মাৰাত্মক ড্ৰাগছ, 10,000টা ইয়াবা টেবলেট জব্দ হৈছে রঙিয়াত। অতিরিক্ত আৰক্ষী অধীক্ষক কল্যাণ কুমাৰ পাঠকৰ নেতৃত্বত চলিছিল এই অভিযান। পশ্চিমবংগৰ পঞ্জীয়নভুক্ত WBH6D7907 মাৰুতি এল্ট' বাহনৰ ডেশবোৰ্ডৰ ভিতৰৰ পৰা উদ্ধাৰ কৰা হৈছে এই টেবলেটসমূহ। মণিপুৰৰ পৰা সংগ্ৰহ কৰি অনা এই মাৰাত্মক ইয়াবা টেবলেটখিনি কোচবিহাৰৰ দুই যুৱকৰ তাত বিক্ৰী কৰিছিল ৰঙিয়াৰ খণ্ডিকৰৰ ইমৰাণ হুছেইনে। ৰঙিয়াৰ পৰা ইয়াবা টেবলেট ক্ৰয় কৰিছিল কোচবিহাৰৰ দুই ধৃত যুৱক্ৰমে ৰচিদুল মিয়া আৰু নয়ন মিয়া। ৰঙিয়াৰ পৰা কোচবিহাৰলৈ এই ইয়াবা টেবলেটখিনি লৈ যাবলৈ অল্ট' বাহনৰ ডেশবোৰ্ডৰ ভিতৰত গোপনে সুমুৱাই থৈছিল। সম্প্ৰতি এছটিএফৰ জালত তিনি ধৃতক্ৰমে কোচবিহাৰৰ ৰচিদুল মিয়া, নয়ন মিয়া আৰু ৰঙিয়াৰ ইমৰাণ হুছেইন। উল্লেখ্য যে ড্ৰাগছ সাম্ৰাজ্যৰ ভিতৰত অতি মাৰাত্মক হিচাপে বিবেচিত এই ইয়াবা টেবলেট। ৰঙিয়াৰ পৰা আইনুল হুছেইনৰ ৰিপৰ্ট, অসম আদিত্য।